ডিমৌ সমীপৰ থাওৰা বাগিচাত বিধ্বংস অগ্নিকাণ্ড। বাগিচাখনত গেছৰ পাইপলাইনত বিস্ফোৰণ হয়, সূত্ৰপাত হয় জুইৰ। জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে অগ্নি নিৰ্বাপক বাহিনীয়ে। এতিয়া নিৰ্বাপন কৰিব পৰাত কাজিৰঙাত পুনৰ গড় হত্যা। ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বন্যাঞ্চলত গড় নিধন কৰি চোৰাং চিকাৰীয়ে কাটি নিলে খৰ্গ। বাগৰিৰ হাতী চাফাৰী পথত পৰ্যটকে প্ৰত্যক্ষ কৰে মৃতগড়। মৰিয়নীত হাতীৰ আক্ৰমণত নিহত এজন লোক। মৃত লোকজনৰ নাম শংকৰ কৰ্মকাৰ। খৰিকটীয়া বাগিচাৰ এক নম্বৰ লাইনত সংঘটিত হৈছে এই ঘটনা। বাগিচালৈ যোৱাৰ পথত আক্ৰমণ কৰে হাতীয়ে। স্থানীয় ৰাইজে উদ্ধাৰ কৰে লোকজনৰ মৃতদেহ। মৰিয়নীৰ খৰিকটীয়াত স্থানীয় ৰাইজৰ ধুদৰালি অৱৰোধ। হাতীৰ আক্ৰমণত নিহত শংকৰ কৰ্মকাৰৰ পৰিয়ালক 20 লাখ টকাৰ ক্ষতিপূৰণ প্ৰদান আৰু হাতী মানুহৰ সংঘাত ৰোধ কৰাত বন বিভাগৰ ব্যৰ্থতাৰ অভিযোগত ক্ষোভিত ৰাইজে অৱৰোধ কৰে মৰিয়নী তিতাবৰ সংযোগী ধুদৰালি। মাজুলীত বিজেপি জিলাৰ সম্পাদক নিতুল নাথক আক্ৰমণ দুৰ্বৃত্তৰ। গড়মূৰৰ পৰা ঘৰলৈ উভতাৰ পথত 3জনীয়া দুৰ্বৃত্তৰ দলে শিলেৰে আক্ৰমণ কৰে জিলা সম্পাদকগৰাকীক। দুৰ্বৃত্তৰ কবলৰ পৰা নিজৰ ৰক্ষা কৰিবলৈ সক্ষম হয় যদিও নাথৰ ছুইফ্ট ডিজায়াৰ বাহনখন যথেষ্ট ক্ষতিসাধন হয়। একেনিশাই বিজেপি দলৰ পৰা বিজয় হোৱা দক্ষিণপথ গাঁও পঞ্চায়তৰ সভাপতি পবিত্ৰ ৰাজখোৱাৰ গৃহটো আক্ৰমণ দুৰ্বৃত্তৰ। গোলাঘাটৰ খুমটাই চাহ বাগিচাৰ বাসিন্দাৰ সমাজকৰ্মী কংগ্ৰেছ নেতা ৰামু চেত্ৰিয়াৰৰ দেখাৱসান। হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হয় কংগ্ৰেছ নেতাগৰাকী। মৃত্যুৰ সময়ত তেওঁ বয়স আছিল 87 বছৰ। অসম চাহ মজদুৰ সংঘ খুমটাই চাহ বাগিচাৰ সম্পাদকৰ আৰু সভাপতি হিচাপে 35 বছৰ কাৰ্যকাল সেৱা আগবঢ়াইছিল। অসম চাহ মজদুৰ সংঘ গোলাঘাট শাখাত 16 বছৰ সভাপতিৰ দায়িত্বত আছিল। খুমটাই বাল্য বিকাশ ভৱন, খুমটাই জ্ঞানদীপ মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰতিষ্ঠানৰ লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত আছিল।